পাথৰি ৰোগ বা ষ্টন ডিজিজ ৰোগৰ কাৰণ পিত্তকোষ বা গল ব্লেডাৰ পিত্তবাহী নলীত আহাৰৰ দোষত বা যকৃতৰ কৰ্মদক্ষতাৰ অভাৱে পিত্তৰোগ জন্মে। এনেদৰে ক্ৰমান্বয়ে পিত্তৰোগ জমা হওঁতে হওঁতে সৰু সৰু পাথৰৰ আকাৰত পৰিণত হয়। ইয়াকে পিত্ত পাথৰি বোলে। প্ৰধানকৈ মূত্ৰাশয় বৃক্ষ আৰু পিত্তত এই পাথৰ হয়। কাম ভাৱ উত্তেজিত হোৱা অৱস্থাত জোৰেৰে বন্ধ কৰি ৰাখিলে পাথৰি ৰোগ হ'ব পাৰে। দেহত খাদ্যপ্ৰাণ ক বা এৰ অভাৱ হ'লেও এই ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা কমে। পুংমৈথুনৰ কাৰণেও এই ৰোগ হ'ব পাৰে। দেহত পানীৰ পৰিমাণ কমিলেও পাথৰি ৰোগ হয়। ৰোগৰ লক্ষণ পিত্তবাহী নলীত পাথৰ প্ৰৱেশ কৰাৰ লগে লগে তলপেটত অসম্ভৱ বিষ হয় আৰু প্ৰস্ৰাৱ কৰোঁতে কষ্ট হয়। ৰঙা প্ৰস্ৰাৱ বাহিৰ হয়, বমি বমি ভাৱ বা বমি হয়। তদুপৰি মূৰ্চা, চাক প্ৰশাকৰ কষ্ট, হাড় বেমাৰ বা জণ্ডিচৰ লক্ষণে দেখা দিয়ে। এই ৰোগ পুৰুষ মহিলা উভয়ৰে হ'ব পাৰে। মহিলাতকৈ পুৰুষৰ এই ৰোগ বেছি হয়। এই ৰোগৰ কেইটামান প্ৰমাণিত বনদৰৱ হ'ল, এক, দুপৰীয়া টেঙা বা পাতেগজাৰ পাত 21খন খুন্দি তাৰ ৰস উলিয়াই তাত সামান্য চেনি মিশ্ৰণ কৰি ৰাতিপুৱা আৰু গধূলি এপিয়লাকৈ এনেদৰে একেৰাহে 21 দিন খালে পাথৰ ভাঙি প্ৰস্ৰাৱত বাহিৰ ওলাই আহে। দুই, অনন্তমূল 50 গ্ৰাম খুন্দি গৰুৰ গাখীৰৰ লগত খালে উপকাৰ পোৱা যায়। তিনি, অশ্বগন্ধাৰ শিপাৰ চূৰ্ণ গৰুৰ ঘিউ আৰু মৌৰ লগত সম পৰিমাণৰ অৰ্থাৎ 20 গ্ৰামকৈ মিহলাই খাব লাগে। চাৰি, ভেকুৰী গছৰ শিপা 50 গ্ৰাম খুন্দি ঘোলৰ লগত মিহলি কৰি ৰাতিপুৱা একেৰাহে এমাহ খালে এই ৰোগ ভাল হয়। পাঁচ, শিলিখা 20টা আধা লিটাৰ গাখীৰত সিজাই তাক ৰাতিপুৱা শুদা পেটত খালে একেৰাহে এসপ্তাহ খাব লাগিব, পাথৰি ৰোগ আৰোগ্য হয়। ছয়, 1 গ্ৰাম জখাৰৰ লগত 2 গ্ৰাম পুৰণি কোমোৰাৰ হাঁহ মিহলি কৰি তাত সামান্য চেনি মিশ্ৰণ কৰি খালে পাথৰি ৰোগ ভাল হয়। সাত, কঠনা ফুলৰ ছাল আৰু শিপা আৰু সমান পৰিমাণৰ টেঙেচি টেঙা অৰ্থাৎ 20 গ্ৰামকৈ মিহলি কৰি খালে সুফল পোৱা যায়। আঠ, গাজৰৰ ৰস 400 মিলিলিটাৰ দিনে 3বাৰকৈ এসপ্তাহ খালে পাথৰ বাহিৰ হয়। ন, নাৰিকলৰ পানী 200 মিলিলিটাৰ দিনে 3বাৰ খালে পাথৰ বাহিৰ ওলায়। দহ, বিশুদ্ধ জলপাই তেল অৰ্থাৎ অলিভ অইল 10 মিলিলিটাৰ একেৰাহে এসপ্তাহ খালে যথেষ্ট উপকাৰ পোৱা যায়। 11, এটা আপেলৰ ৰসত পানী মিশ্ৰণ কৰি খালে পাথৰ দুখৰ দুখৰ হৈ বাহিৰ হৈ আহে আৰু প্ৰস্ৰাৱ পৰিষ্কাৰ হয়। 12, 2 চামুচ আমলখিৰ ৰসৰ লগত 1/2 গিলাচ গাখীৰ মিহলি কৰি দিনে 2বাৰকৈ একেৰাহে এমাহ খালে পাথৰি ৰোগ ভাল হয়। 13, পিঁয়াজৰ ৰসত চেনি মিশ্ৰণ কৰি চৰ্বত কৰি খাব লাগে। 14, মাটিমাহ 100 গ্ৰাম পানীত তিয়াই ৰাখি তাক মৌৰ সৈতে ৰাতিপুৱা খালে পাথৰি ৰোগ আৰোগ্য হয়। 15, 6 মিলিলিটাৰ জেতুকাৰ ৰস 500 মিলিলিটাৰ পানীত উতলাই 100 মিলিলিটাৰ হ'লে গৰমে গৰমে খাব লাগে। এনেদৰে 5 দিন খালেই পাথৰ বাহিৰ হৈ ওলাই যায়। এই ৰোগৰ কিছুমান পথ্য হ'ল, কুঁহিয়াৰৰ ৰস, ডাব নাৰিকলৰ পানী, বেতৰ গাজ, চালকুঁৱৰী ৰস, পুৰণি কোমোৰা, পটল, পুৰণি চাউলৰ ভাত, ঘেঁহু, দুপৰীয়া টেঙাৰ পাতৰ আঞ্জা উপকাৰী, চিৰতা আৰু বিশুদ্ধ ঠাণ্ডা পানী যথেষ্ট পৰিমাণে খোৱা ভাল, টুবুকিলতাৰ পাতৰ ৰস তিয় উপকাৰী, কুলথী দাইল সুপথ্য। আৰু এই ৰোগৰ কিছুমান অপথ্য হ'ল, অতি ভোজন, বিৰুদ্ধ ভোজন, অপৰিষ্কাৰ খাদ্য, টান বস্তু খোৱা বেয়া, টোপনি ক্ষতি, অধিক চিন্তা, অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম, চাইকেল চলোৱা, ৰিক্সাত উঠা, ঘোঁৰাত উঠা নিষেধ, বিলাহী, নেমু ৰস, মাছ মাংস খোৱা অত্যন্ত বেয়া।